যুক্তি দিব লাগিব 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 ব্যক্তিগত খণ্ড 100 শতাংশ থলুৱা নিযুক্তি দিব লাগিব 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 100 শতাংশ থলুৱা নিযুক্তি দিব নোৱাৰে ওএছএল গোবে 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 100 শতাংশ থলুৱা নিযুক্তি দিব নোৱাৰে এপিএল গোবে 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 ৰাইজৰ সমস্যা পূৰণ কৰিব নোৱাৰে এপিএল গোবে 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 ৰাইজৰ সমস্যা পূৰণ কৰিব নোৱাৰে ওএছএল গোবে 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 পথ নিৰ্মাণ কৰিব নোৱাৰে ওএছএল গোবে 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 আমাৰ পথসমূহ নিৰ্মাণ কৰিব নোৱাৰে ওএছএল গোবে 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 আমাৰ দলংসমূহ নিৰ্মাণ কৰিব নোৱাৰে ওএছএল গোবে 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 আমাৰ বিধস্ত দলসমূহ বনাই দিব লাগিব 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 এই ইনকলাব জিন্দাবাদ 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 ব্যক্তিগত খণ্ডত 100 শতাংশ থলুৱা নিযুক্তি ল'ব লাগিব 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 ওএছএল 100 শতাংশ থলুৱা নিযুক্তি ল'ব লাগিব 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 এপিএল 100 শতাংশ থলুৱা নিযুক্তি দিব লাগিব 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 ওএছএল ৰাইজৰ সমস্যা ৰাজি পূৰণ কৰিব লাগিব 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 ওএছএল ৰাইজৰ লগত আলোচনা কৰিব লাগিব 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 ওএছএল আমাৰ পথসমূহ নিৰ্মাণ কৰিব লাগিব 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 ওএছএল আমাৰ দলসমূহ নিৰ্মাণ কৰিব লাগিব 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 ওএছএল 100 শতাংশ থলুৱা নিযুক্তি দিব লাগিব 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 এপিএল 100 শতাংশ থলুৱা নিযুক্তি দিব লাগিব আজি আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিয়ে বৰাহীবাৰী চাংমাই গাঁৱৰ তৈলক্ষেত্ৰ অবৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছো। এইটো কাৰণে অবৰোধ কাৰ্যসূচী গ্ৰহণ কৰিছো যে এই তৈলক্ষেত্ৰখন এটা ব্যক্তিগত খণ্ডৰ কোম্পানীক বিক্ৰী কৰি দিছে। যিহেতু এই ব্যক্তিগত খণ্ডৰ কোম্পানীটো বিক্ৰী কৰাত আমি কৃষক মুক্তি সংগ্ৰাম সমিতিৰ বিৰোধিতা কৰি আহিছো আৰু যিহেতু কেনেবাকৈ যদি ওএছএল হওক বা যি এপিএল যদি ইয়ালৈ আহিবলৈ হয় আমি সেই স্মাৰক পত্ৰৰ যোগেদি পেট্ৰলিয়াম মন্ত্ৰী জিলা উপায়ুক্ত মহোদয় চক্ৰ বিষয়া মহোদয় আৰু অনচিচি কৰ্তৃপক্ষলৈ আমি দাবী জনাইছিলো যে আমাৰ 100 শতাংশ থলুৱা ইয়াত নিযুক্তি দিব লাগিব আৰু দ্বিতীয়তে গাঁৱৰ যিবিলাক সমস্যা আছে সমস্যাবিলাক সমাধান কৰিব লাগিব। বিনামূলীয়া পাইপ গেছ দিব লাগিব, বিনামূলীয়া কাৰেণ্টৰ যোগান ধৰিব লাগিব, আমাৰ যি ৰাজপথৰ পথ আছে এই পথবিলাক মেৰামতি কৰিব লাগিব, যি দুৰ্বল দলং আছে দলংবিলাক নিৰ্মাণ কৰিব লাগিব আৰু ৰাজহুৱাকৈ তেওঁলোকে বৃহত্তৰ বৰাহী অঞ্চলৰ ৰাইজৰ লগত আলোচনাৰ মৰ্মেৰে যদি ভৱিষ্যতে ব্যক্তিগত খণ্ডৰ দ্বাৰা দুৰ্ঘটনাত পতিত হয় দুৰ্ঘটনাত যদি লিপ্ত হয় যদি গাঁওসমূহ ক্ষতি হয় সম্পূৰ্ণৰূপে ক্ষতিপূৰণ তেওঁলোকে দিম বুলি আগতীয়াকৈ চুক্তি কৰিব লাগিব। যিহেতু বাগজানৰ দৰে কাণ্ড আমি কেতিয়াও হবলৈ দিব নোৱাৰো সেইবাবে আমি তেওঁলোকক স্মাৰক প্ৰদান কৰিছিলো কিন্তু তেওঁলোকে কোনো স্মাৰক পত্ৰ আমাক গুৰুত্ব প্ৰদান নকৰিলে। আমি সেয়ে আজি 28 তাৰিখৰ পৰা ONGC অৱৰোধ কৰিছো যাতে যেতিয়ালৈকে ব্যক্তিগত খণ্ডই ওএছএল হওক বা এপিএল হওক বৃহত্তৰ গাঁৱৰ ৰাইজৰ লগত আলোচনা নকৰে তেতিয়ালৈকে আমি এই অৱৰোধ কাৰ্য চলাই যাম আৰু যেতিয়ালৈকে ব্যক্তিগত খণ্ড 100 শতাংশ থলুৱা তেওঁলোকে নিযুক্তি নিদিব তেতিয়ালৈকে আমি কৃষক মুক্তি সংগ্ৰাম সমিতি আৰু ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ ৰাইজৰ সহযোগত আমি অৱৰোধ কাৰ্য চলাই যাম আৰু যি আমাৰ পথ আছে যি ONGCয়ে যি পথ নিৰ্মাণ কৰিব লাগে জৰাজীৰ্ণ অৱস্থা প্ৰতিদিনে দুৰ্ঘটনা হয় আৰু যি দলং আছে এই দলংকেইখনত প্ৰতিদিনে মানে দুৰ্ঘটনা হয় গৰু ছাগলী আহিব নোৱাৰা অৱস্থা হ'ল আৰু যাৰ বাবে এখন দলং সম্পূৰ্ণৰূপে তেওঁলোকে চিমেণ্টৰ বস্তা দি পুতি পেলোৱাৰ ফলত 500খন গাঁৱৰ বানত বিধ্বস্ত হোৱাৰ সম্ভাৱনা আছে। গতিকে এই সমস্যাসমূহ যেতিয়ালৈকে সমাধান নকৰিব তেতিয়ালৈকে আমি এই অৱৰোধ কাৰ্যসূচী চলাই যাম। ওএছএল মুৰ্দাবাদ ওএছএল গো বেক গো বেক গো এপিএল গো বেক গো বেক গো এপিএল গো বেক গো বেক গো এপিএলত 100 শতাংশ থলুৱা নিযুক্তি ল'ব লাগিব ওএছএলত 100 শতাংশ থলুৱা নিযুক্তি ল'ব লাগিব ব্যক্তিগত খণ্ডত 100 শতাংশ থলুৱা নিযুক্তি দিব লাগিব ৰাইজৰ দাবী পূৰণ কৰিব লাগিব ৰাইজৰ